শিৱসাগৰ জিলাৰ মিতং নদীৰ সমূহীয়া মৎস্য শিকাৰ আঘোনৰ পথাৰত সোণালী ধান চপোৱাৰ প্ৰাকমুহূৰ্তত নদীখনত মাছ মৰাটো এক পৰম্পৰা আৰু সেই পৰম্পৰা ৰক্ষা কৰি আমগুৰি চাৰিং কালুগাঁও দিকছু মাউট গাঁও আদি অঞ্চলৰ শতাধিক গাঁওবাসী লগ হৈ ব্যস্ত হৈ পৰে মৎস্য শিকাৰত আৰু এই দৃশ্য আমাক দেখুৱাব আমগুৰি সাংবাদিক বাসৱৰাজ বৰুৱাই সমূহীয়াভাৱে মৎস্য শিকাৰত ব্যস্ত মাছমৰীয়া এই মুহূৰ্তত মই উপস্থিত আছো শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ মিতং নৈ পাৰত আৰু মিতং নৈ পাৰত এনেদৰে ৰাজহুৱাভাৱে মৎস্য শিকাৰ কৰিছে মৎস্যজীৱীসকলে এনে সামগ্ৰিক পৰিৱেশ মই দেখাবলৈ চেষ্টা কৰিম এনেদৰে আপোনাৰ আচলতে মিতঙৰ বৰালিৰ সোৱাদেই সুকীয়া আচলতে আজিও আপোনালোকে বছৰৰ বিভিন্ন সময়ত এনেদৰে মাছ ধৰে আজিও মাছ ধৰিছে কি ক'ব আজি মই মানে বহু 4 বছৰমান অহাই নাই আজি প্ৰথম আহিছোঁ বোলো ৰাইজক চাই আহোগৈ আনকালে মই ধৰি থাকোঁ ঢেৰ মাছ ধৰোঁ মাছ ধৰা মোৰ চখ আছে এতিয়া মই প্ৰথম ধৰিছোঁ সেইটো মাছ ভাল লাগিছে ৰাইজক দেখি মিতঙৰ অন্য নদীতকৈ আচলতে মিতঙৰ বৰালিৰ সোৱাদ মিতঙৰ মাছটো সোৱাদ আৰু ইয়াত ক'ৰ ক'ৰ আছে ইয়াত এতিয়া একেবাৰে দিকছু মাউট আমগুৰি বৰাহীবাৰীৰ পৰা আজি চাৰিঙলৈকে অন্য এজন মাছমৰীয়াক পাইছোঁ আপোনাৰ মাছটো কিছু দেখা দিব নেকি এইটো কি মাছ এইটো আহি মাছ মিতঙৰ নদীত এনেদৰে সামূহিকভাৱে আচলতে মৎস্য শিকাৰটো এক সক্ৰিয় মাদকতা আছে আৰু আজি দেখা গৈছে কেইবাখনো গাঁৱৰ ৰাইজ আহি এনেদৰে মৎস্য শিকাৰ কৰিছে আপুনি এটা মাছ লাভ কৰিছে আচলতে মিতং নদীত মাছ মৰাৰ চখ আৰু ইয়াৰ সোৱাদটো কওকচোন ইয়াৰ সোৱাদটো বেলেগ মিতঙৰ মাছটো সোৱাদটো অসমৰ নদীৰ অন্যতম এখন নদী মিতং আৰু ইয়াৰ মাছটো দেখিবলৈ বিৰাট ডাঙৰ ডাঙৰ মাছো পোৱা যায় ইয়াতকৈ ডাঙৰ মাছ পোৱা যায় আমাৰ ইয়াত আমগুৰি অঞ্চলৰ পৰা চাৰিং দিকছু নামটি ডেৰ ৰজা এনেকৈ সকলো ৰাইজে মিলি পিনি আমি ইয়াত থুই পল বোৱা বুলি কয় ভৰিত পলটো সোমোৱাই পানি যিসকলে পল বায় সেইটো থুই পল বুলি কোৱা হয় থুই পল বাই পানি মাছটো সোমালে সেইজনে একেজনে ধৰিব নোৱাৰে আকৌ বেলেগ এজনে ধৰে আৰু ইয়াৰ চখটো বেলেগ কিমান কেজিলৈকে মাছ আছে আপোনালোক ইয়াতে এনে সৰ্বসাধাৰণতে 11 কেজি 12 কেজিলৈকে ধৰে ধৰা দেখিছোঁ প্ৰতিটো কেমেৰামেনক সামগ্ৰিক পৰিৱেশটো দেখাবলৈ ক'ম এনেদৰে আচলতে আঘোণৰ পথাৰত নমাৰ প্ৰাক মুহূৰ্তত মিতঙৰ বৰালিৰ সোৱাদ ল'বলৈ এইসকল গাঁওবাসী ব্যস্ত হৈ পৰিছে দেখা গৈছে প্ৰায় শতাধিক মাছমৰীয়াই ইয়াতে মাছ ধৰাত ব্যস্ত হৈ পৰিছে আৰু ক'ব লাগিব উজনি অসমৰ নদী বাসৱৰাজ বৰুৱা আপোনাক ধন্যবাদ জনাইছোঁ।